ৰামকৃষ্ণ সন্মুখত গোপীসকলৰ গীত পদ অৰা হুকনি গদতে অবা ৰাজা পৰীক্ষিত শুনায়াত পৰে আৰু কৃষ্ণৰ চৰিত্ৰ সুন্দৰ হৰত কালা বসন্তটো ধিক ভৈলাই আনন্দিত দেৱে দেখি তাৰ শ্ৰীক ফুলে ফলে জাতিষ্কাৰ বৃক্ষ নিৰন্তৰে মধুপানে মত্ৰ হুয়া গুঞ্জৰে ভৱৰে ময়ূৰে আৰাৱ কৰোঁ পৰ্বত কাশানী শুনি সদা কুকিলৰ কুহু কুহু ধ্বনি পুষ্পিত কমলে আছো সৰু বৰ ৰঞ্জী ভোজৈ ৰাজ সংখে তাত মীনাল ভঞ্জী এৰাম জলৰস জলচৰ পক্ষীতে জৈ হুললিত নাদ সুগন্ধ বতাকে মনে মিলাব আলাদ ৰাম ৰাম পুষ্পৰ সুৰভি গন্ধে মোহে দিখ পাখ দেখিয়া কৃষ্ণৰ মহা মনত সাদ হে বৃন্দাবনে মেলে গায়ে গৰু যাক গোপগণ সংগে ৰঙে খেদিলা বংশী ডাক বৰ্জৰ যুৱতী গণে শুনি হিতু গীত হৈলন্ত ব্যামোহ কামে জৰ্জৰিত চিত কৃষ্ণৰ মূৰ্তি হৃদয়ত কৰৈ ধ্যান কৃষ্ণতে পখিল যেন জীৱ মন প্ৰাণ ৰাম ৰাম কত গোপী হোমৰে কৃষ্ণৰ ভাৱ যত বনাইবা কচাৱৈ হখে হবাখে হবৰাগত মনত পৰন্তে ৰূপা বখ নভূষণ প্ৰেমে তম্ভাইলে কলাখো মুখত বাচন ৰাম বনাইবে নপাৰি চিতে চিন্তৈ অবগায় মোৰ প্ৰাণনাথ হেন মতে চলি যায় কাশী পাৰি সুন্দৰ তৰ ধৰিবে হৈলা বিতুপন বৃন্দাবন তপবেশ গোপগণে সংগে ৰঙে সুৰা ধেনু ৰাখে ক্ষীৰৰ ভূষণ চাৰু ময়ূৰৰ পাখি ৰঞ্জয় পীত বস্ত্ৰে চাৰু তনু সুকুমাৰ গলে পংকজৰ মালা আতি জাতিষ্কাৰ কৰ্ণটক কনক কাঞ্চলি সিংহ বন্ধ স্কন্ধ অধৰ সুধাৱে
উৰিত বংশী ৰন্ধ ধ্ৰজ বজ পংকজেৰণ জিত বৃন্দাবন গোপ শিশু বেৰি কৰৈ মহিমা কীৰ্তন এহিমতে শুনি হেই কৃষ্ণৰ চৰিত্ৰ আনুগোপ যুৱতীৰ উতাৱলচিত মনে মাধৱ কৱালিং গিয়াখনে ক্ষণে জুমা জুমৈ গাৱৈ কৃষ্ণ গুণগীত গণে কতু গোপী বুলৈ সুখী হব শুন শুন কতে কব নাইবু বন্ধু মাধৱৰ গুণ গোপগণ সংগে ৰংগে চৰাবন্ত ধেনু পৰম মোহন বৃন্দা বনে বায়াবেনু এৰামিষত সখিত প্ৰেম কটাক্ষে নিৰেকৈ হেন মুখ পদ্মক প্ৰভুৰ যিটো দেকৈ কাহাৰেখে ভৈল জানো চক্ষুৰ ভল নেত্ৰ ভিঙে পিয়ে যেন বদন কমল কতু গোপী হবু বুলৈ মোৰ কথা শুন সুৱৰন্তে দহে দেহা গোপী গোবিন্দৰ গুণ কিখলয় মৰা পাখি পংকজয় উৎপলে মনোহৰ মালা গান্ধি পিন্ধি থকা গলে হিৰাম্পিত বস্তে বিৰচিত নটবৰ বেশ কদাচিত গোপৰম ধতৰিষিকেশ প্ৰকাশন্ত তান ৰূপ নিৰেখি নয়নে কিনো পুণ্য কৰিলে স্থৰ গোপগণে সখী কহম বুধিবলৈ কতু গোপী আখি কিনো পুণ্য কৰিল কৃষ্ণৰ ইটো বাখি কৃষ্ণৰ ধৰা সুধাই আমাকে যুগ দেখ দেখ স্বতন্ত্ৰেজ শ্ৰেষ্ঠ কৰে ভোগ প্ৰসংগই বংশীক সাধু সাধু ইখে জীৱে কেৱলে অমৃত ৰস ইখে মাত্ৰ পিয় যাৰ জল পানেহি বংশী ভৈল পুষ্ট আৰু মাতৃতুল্য ইটো নদীয়ে সন্তুষ্ট ফুলিল কমল বৰ্ণ আৰু যেন চলে দেখ ৰোমাঞ্চিত ভৈল শৰীৰৰ সকলে জানা ইটো বাস হব ইহাৰে জনক অ মধুধাৰা চলে শ্ৰৱৈ আনন্দ লুটক যেন ঊৰ্ধ্ব পুৰুষ অনেক কোটি কোটি দেখ যেবে বংশত বৈ স্নৱ এক গোটি তৰিলো বুলিয়া দ্ৰৱ আনন্দ হৃদয় পুলকিত তনু নিৰহ নেত্ৰৰ ঝুৰয় এহি মতে যিটো তৰ
হব ভাগ্যৱন্ত যাহাৰ বংশত বংশী মাধৱে সুবন্ত আপোনো তৰিল নিষ্ঠুৰ ৰিল যত গোষ্ঠী কথা শুন আৰু সখী গোপী বুলৈ উঠি পুণ্যৱন্ত বৃন্দাবন ভৈল কীট ধ্বজ বজ পংকজবং কুশেৱ লংকিত এনকু যশয় বান্ধি আছে ঠাই ঠাই জানো আতপৰে পুণ্য অন্ত আন নাই গোবিন্দৰ মোহন বংশীৰ শুনৈ নাদ বুলৈ নীল মেঘে কৰৈ মধুৰ সম্বাদ প্ৰমত্ত ময়ূৰ ৰঙে নাচে চালি কৰি চাই খাকৈ আন পক্ষী মানে মৌন ধৰি স্বৰ্গটো কৰি আয়েকে বৃন্দাবন সাৰ পৃথিৱীৰ আকৃতিটো কৰিলা নিস্তাৰ আতপৰে আৰহণে দেখিব ভূমি আউৰ গোপী কবাই শুনে এ হাসে তুমি দেখ কেন ধন্য কৃষ্ণ হাহৰ ঘৰিণী কৃষ্ণৰ সন্মুখ হুবৈ বনৰ হৰিণী এ ৰাম বংশীৰ শুনিয়া নাদ উত্তাৱল মনে কৃষ্ণ কৰাদৰৈ আতি প্ৰেম নিৰীক্ষণে ৰাম ৰুমাল শৰীৰ নিৰনয়না ধৰে কৃষ্ণ হার স্বামী হমে লগে পূজা কৰে আমাৰ একে গতি কিনো মন্দ গোপজাতি কৃষ্ণ কচাহন্তে চক্ষু প্ৰকাশা আতি আউৰ গোপী বুলৈ সখী শুনায় চৰিত্ৰ বিমানৰে পৰা দেৱ নাৰী শুনে গীত এ ৰাম কামিনী মোহন ৰূপ দেখি মাধৱৰ মদনে বিকল কৰৈ কামপৈ কলে বৰ ৰাম হৈ খোপা সুগন্ধ কুংকুমহ বহৰে ইঠিল কুটিৰ বস্ত্ৰতা কোনা সম্বৰে স্বামীতা যে কাম মানে মৰ্চা যায় দেখা কেন মতে দেৱ নাৰীৰ লাই আমি কত লাগো আৰু গাইম গোপ নাৰী আউৰ গোপী কৰৈ কথা সবা কোনি বাৰী দেখা সখী হবইহে আতি আচৰিত কৰ্ণ থিৰ কৰি যেনা প্ৰিয় পঞ্চামিত মহাপ্ৰেম মনে আলিং গয় গোবিন্দক
ঝৰে নয়নৰ নীৰ আনন্দ লোতক পিবেলা গৈ বৰ্ষ হ'ব তাতে শুনৈ গীত সৌম্যক কৰ্ণত যেন বৰিষয় অমৃত ওপৰক তুলি কৰ্ণতম্ভিষা কৰৈ নিগিলয় দুগ্ধকক আৰি পৰৈ কৈ কৃষ্ণৰ মূৰ্তি কয়ালিয়া যেন মনে প্ৰেম ভাৱে ঝৰাই আতিলো থকা নয়নে অজ্ঞান গৰুৰ গীত মনকা দ্ৰবায় আমি কেনামতে সখী ধৰিব হৃদয় আউৰ গোপী বোলাই বৃন্দা বন চাই চাই ইষে অদ্ভুত কথা ঐ সখীয়াই থানৰ যত পক্ষী হবে মহামুনি দেখ স্তম্ভীৰ বংশীৰ ধ্বনি শুনি ডাল ফল ফুল পত্ৰ একোটো নপৰি কৃষ্ণ কণীৰে খৈ মাত্ৰ অংকুৰত চৰি আনন্দে মুদিলয় আখি পাখি হৰাই ভৈল মৌন নয়নৰ নীৰৱ যায় পৰম প্ৰেমত নাই থাকৈ কৃষ্ণ গীত অমৃত পৰিয়া যেন জোৰাই তনু শীত পক্ষীতে দেখিয়া হবে মুনিৰ লক্ষণ এহিমতে থাকৈ মুনি হব সৰ্বক্ষণ এৰৈ বেদ বিহিত যতে ফল কৰ্ম বেদ হিৰু ৰত্নে প্ৰকাশ শিলইত ধৰ্ম এহি মহাহৰিক স্মৰণতে দ্ৰৱৈচিত আনন্দে সদায় শুনৈ গোবিন্দৰ গীত কেহু বোলৈ আমি কহোঁ শুনি বিহৰ বঠা অচেতন পক্ষীৰ আছো কইতো কথা জ্বৰ নদী হবু শুনি গোবিন্দৰ গীত উলটিব হয় বিমোহিত হৈ আছিত উৰ্মি হন্তে অনেক কমল ফুললৈ কৃষ্ণ পদ পুজিবাক সাক্ষাতে আখয় চলে যেন কৰিবা কওঁ সুজয়ালিংগন আউৰ গোপী বোলৈ শুনা মুহুৰ বচন বজায়া মোহন বংশী যেবে কৃষ্ণ ৰঙে ৰৌদ্ৰত চৰন্ত ধেনু গোপগণ মেঘে দেখি আখি বোলৈ এন্তে মোৰ মিত্ৰ কৃষ্ণ নীলতনু প্ৰীত বস্ত্ৰে দেখিতে বিচিত্ৰ এহি বুলি মেঘ হুৱাই আখি একত্ৰ মিত্ৰ বুলি ওপৰত হৰে ছায়া ছত্ৰ বাঢ়ৈ প্ৰেম পুষ্প ছায়াও বৰিষয়া পাৰাও আউৰ জনিবলৈ বাক্য শুনিও আমাৰ
পরম কীটার্থ কিরাতর ভাজ্যদত দেখাই আচৰিলে কিনো পুণ্য কপুল বত গোপী হবে কৰৈ কোচ কুংকুমে মণ্ডিত লতি সময়ত লাগে কৃষ্ণৰ ভৰিত বৃন্দাবনে ভ্ৰমন্তে বনত লাগি থাকে পাৱৈ প্ৰিয়া কামে কিৰা তিনি দেখি তাকে ৰৈ হেৰি কুংকুমে লেপিত তনু মুখ মিলয় মহোৎসৱ মদনৰ এৰাই দুখ এতেকে কৃতাৰ্থ মানুহ কিৰাত পত্নীক আমি অভাগিনীৰ জীৱন অধিকাৰ ধিক হৰিষেক হৈ কথা শুনা গোপীগণ ভকততে শ্ৰেষ্ঠ ইটো গিৰি গোবৰ্ধন কৃষ্ণ পদ পৰশে উপজৰ প্ৰেম ভাৱ তিন্ন হব হি হৰিৰ মাংস সৰ্ব গাৱ দিয়া ফলা ফুলা মূল মহা উপহাৰ গোপ হমে গোবিন্দক কৰৈ সৎকাৰ এতেকে পৰ্বত ইটো মুখ্য হৰিদাস আউৰ গোপী কহৈ অক্ষীৰ চাপি পাখ দেখি আশ্চৰ্য ইটো কৃষ্ণৰ চৰিত্ৰ চৰান্ত ধেনুক গোপ সমূহে সহিত মাথাত চান্দনী জৰিবা কান্ধে লৈ পাগ গাৱে গীত বংশীত পন সমতুলি ৰাগ শুনি জীৱ জন্তু হৈ মোহিত স্বভাৱ থাকৈ বৃক্ষ সদৃশ নিশ্চল কৰি গাওঁ বৃক্ষতে উপজে ভাৱ শৰীৰ পুলক ফলে ফুলে নম্ৰ হুয়া পূজয় গোবিন্দক চাৱৰে সংগম ভৈলা জংগমে চাৱৰ পৰম মোহন কিনো গীত গোবিন্দৰ এই মতে কৃষ্ণ ক্ৰীড়া বৰাইলায়নে কওঁ মহামহ হুয়া গোপ যুৱতী যতে কওঁ মনে সম্বোধিয়া মহা প্ৰেম ভাবে কৃষ্ণ ৰখে বৃন্দাবনে ক্ৰিয়া কবনাৱে কিহৰ হৰিৰ ধাৰে পৰ নিৰবহি হুয়া কৃষ্ণময় মনে তম্ভি ঠাকৈ ৰহিয়ে হৰিৰত কাৰো নাহি কে চেতন কৃষ্ণ তেখে সমুদায় নিমজিল মন হা কৃষ্ণ কৃষ্ণ বাক্য নুগুচৈ মুখত নচাৰহিয়াত ৰূপ আনন্দ সুখত ৰাম দিন গোট বিৰহ দুখ তথাকৈ পৰি গধূলি গোধন লয়া কৃষ্ণ আখালৰি বাৱৈ বংশী হিংগা বেৰিয়া সি গোপ গণ কৰৈ কটু কৃষ্ণ ৰেখে মহিমা কীৰ্তন মাধৱৰ বংশী ধ্বনি সবাতে বিশেষ শুনি উত্ৰা হল হুৱৈ গোপিনী নিশেষ কৃষ্ণ মুখ কমল নেত্ৰ ভৰি পিয়ৈ
জুৰাই তনু মন দুনাই মৰি যেন জীয় বাহু আলিঙে যেন নাকে ধ্যান চেলেকে জীৱাবে যেন জোৰায়া প্ৰাণ কটাই খেনি ৰেখি কৃষ্ণ কৰাব হীনাদ উলৈখ গোপিনী পায়া পৰম প্ৰসাদ আনন্দ যশোদা সতী আসন্ত উপৰজতি ঝোলা জাৰি তুলিল অন্ত বুকুত সাৱতী ধুৱাই খুৱাই বস্ত্ৰ অলংকাৰে ৰঞ্জি গাঁও পুত্ৰ চাহন্তে আতি মিলৈ প্ৰেম ভাৱ মেহিমতে হৰত কালত ক্ৰিয়া কৰি ব্ৰজত বলছিলাই আতি ৰঙে হৰি হৰি ৰাম